বীরেন্দ্রমণ্ডলী বুকুত অসীম দুবহত অযুত ঐৰাৱতৰ শক্তি সঞ্চিতকাৰী বলি নাম মোৰ আদি দৈত্য কুলজাত বীৰ সঞ্চলয় আছেনে আছেনে কুশলে মোৰ শত প্ৰজাগণ ধৰ্ম ৰক্ষা কৰি কৰিছে সকলোৱে হৰিৰ গুণানুকীৰ্তন আৰু কোনো ৰাজশক্তিয়ে কৰিছে দেখি মোৰ বিৰুদ্ধাচৰণ দানৱৰাজ যিদিনাই মাতৃভূমি ৰক্ষাৰ নিমিত্তে প্ৰধান সেনাপতিৰ পদত মাল্য কৰিছিল প্ৰদান এই দিন ধৰি হৃদয়ৰ স্তৰে স্তৰে লিখি ললো জননীৰ গৌৰৱ বিস্তাৰ একমাত্ৰ লক্ষ্য জীৱনৰ স্থলতাহে যদি কোনো শত্ৰু কৰে যদি আমাৰ ৰাজ্য আক্ৰমণ তেন্তে দানৱৰাজ ধৰি মুৰাই দেখিল তৰোৱাল শুৱনি কৰিম আপোনাৰ ৰাজপুতাশাল দানৱৰাজ প্ৰজা পালক ৰজা আপুনি আপোনাৰ বিদ্ৰোহী হৈ কোনোবাই কৰে যদি দুৰ্বাৰ প্ৰয়াস তেন্তে দানৱৰাজ নাথাকিম বহিয়েই দুহাত সাৱটি ৰাত্ৰিন ৰাসন্ন সুজিবৰ বাবে যেতিয়াই হ'ব প্ৰয়োজন তেতিয়াই স্বদেশৰ বাবে মই নিষ্প্ৰাণ দিম বিসৰ্জন দানৱৰাজ পৰম পিতাৰ কৃপাতে নাই কোনো অশান্তি আমাৰ ৰাজ্যতে সমগ্ৰ দানৱ প্ৰজাই আসুৰিক ধৰ্ম ত্যাগ কৰি
হরি নামতে এক মনে হইছে নিমগ্ন করোনায় কোনেও রাষ্ট্র খাসরণ বীরগণ, দানবরাজ যদিও বা মই এই মত্যৰ সাহ তথাপি হুসেন শান্তি নাই মোৰ মনত আবিষ্কার তোমালোকে এক পিতৃৰ ৰহে জন্ম দেৱতা দানৱে স্থলত সেই দেৱতাই বিধাতাৰ শ্ৰেষ্ঠ দান অমৰাৱতীপুৰত হল অৱস্থিত য'ত নাই ৰক্ষকে জৰা ব্যাধি বাধক্য এই গৰ্ভতে গৰ্বিত দেৱতা সমাজে গৰ্ভতে ফুলাই বুকু তুলি উচ্চকেৰে বাৰম্বাৰ বিদ্যুপৰ বাক্যবান আনে দানৱ এইবাৰ মই স্বৰ্গৰ বিৰুদ্ধে দানৱৰ চলাই ৰণ অভিযান স্বৰ্গসূত্ৰ কৰি দেৱতাক অসুৰৰ আধিপত্য কৰিম বিস্তাৰ স্বর্গ স্বর্গ আমার জন্মসত্য জীবনের বলা বীরগণ, দানবরাজ শতুর দেবতার ভাগ্যলিপি গড়ি অন্ধকারে অমরাবতীপুর দেবতার পরিবর্তে দানব হবে বলিয়ে গরিব বিশরণ বীরেন্দ্র বন্ধু আসেনে প্রস্তুত হয়ে মোর সৈন্য বাহিনী পারুরে করিব আমি যুদ্ধযাত্রা আরম্ভণি দানবরাজ হয় হস্তি রাজ রথি প্রস্তুত হকলতি হাতে লাই হেল হুল ঢাল তরোয়াল আমার প্রত্যেক সৈন্যই রণভূমি গরিকম্পমান অপেক্ষা করি সে দেব আরে খরে ভাবে বিলম্বর নয় প্রয়োজনে নৌকাকে রেখে বসকে রণ ফেরি তন্তবে বিশ্বব্যাপী অখরণে বিজয়ী যাত্রা হোক আরম্ভ থলি উঠিছে শুনি হৰিৰ প্ৰতি হিৰে হিৰে দেৱতাৰ তপ্ত ৰক্তেৰে খেলিব ফাকুৱা দিয়ে দানৱ সমাজে সোণালো বাদে বজাই রণদুন্দবে গপাই বেদিনী যুদ্ধযাত্রা হোক আরম্ভণি করা করা হবে জয়ধ্বনি জয় জনপ্রাস বলির জয় জয় জনপ্রাস বলির জয় জয় জনপ্রাস বলির জয় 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 স্বর্গ অভিমুখে চলে দানব জন মহাদর চলি যাই করিয়া গর্জন জয় ধ্বনি করি চলে যত জয় গণ রাম হরি